बाहिर सुरे मुहिसे जनताक सोशल मीडियात भाइरल होइसे एटा बिशेष भिडिओ आरो दिल्लीर कानत प्लेसर एटा भिडिओए मन मुहिसे एटा सकलोरे आरो एटा निखार भितरते जनप्रिय होइ परिसे बाही बादक गराकी आरो ए खण्डफोर आमी एक प्रतिबेदन जुगुत करिसिलु हे प्रतिबेदन आगबाइसु बाहिर सुरे मुहिसे जनताक आई एम नॉट ए बेगर प्रथमे शुনক দিল্লীর কনট প্লেসত ব্যক্তিজনের বাহির সুর যি সুরত আপনিও বিভোর হয়ে পড়ব সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে কনট প্লেসর এই বিশেষ ভিডিওটি যে ভিডিওই এটা আমোদ দিছে হাজার হাজার লোকক এই পথেদিয়ে পার হৈ যোৱা এজন পথচাৰীয়ে ব্যক্তিজনৰ বাহিৰ সুৰত আপ্লুত হৈ নিজৰ মোবাইলত ভিডিঅ' কৰিছিল তাৰ পিছতে হাজাৰ হাজাৰ লোকৰ মাজলৈ বিয়পি পৰিছে ভিডিঅ'টো তেওঁ এজন ভিক্ষাৰী নহয় তেওঁৰ কাষতে থকা বোৰ্ডখনত লিখা আছে যে তেওঁ কেৱল দৰ্শকক আমোদ দিবলৈহে এনেদৰে বহি বাহি বজাইছে আচলতে প্ৰতিভা বিকাশৰ ক্ষেত্ৰত ছ'চিয়েল মিডিয়া এক বিকাশ মঞ্চৰ দৰে যাৰ জৰিয়তে বিভিন্নজন একেনিশাৰ ভিতৰতে জনপ্ৰিয় হৈ পৰে বহুতৰ প্ৰতিভাও বিকাশ হয় তেনে এক উদাহৰণেই হৈছে এই ব্যক্তিজন পুনৰবাৰ শুনক ব্যক্তিজনৰ বাহিৰ সুৰ যি সুৰে আপোনাকো কৰিব আপ্লুত বাহির সুরে মুহিছে জনতাক আই এম নট এ বেগার প্রথমে শুনক দিল্লির কনট প্লেসত ব্যক্তিজনের বাহির সুর যি সুরত আপনিও বিভোর হয়ে পড়ব ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কনট প্লেছৰ এই বিশেষ ভিডিঅ'টো যি ভিডিঅ'ই এতিয়া আমোদ দিছে হাজাৰ হাজাৰ লোকক এই পথেদিয়ে পাৰ হৈ যোৱা এজন পথচাৰীয়ে ব্যক্তিজনৰ বাহিৰ সুৰত আপ্লুত হৈ নিজৰ মোবাইলত ভিডিঅ' কৰিছিল তাৰ পিছতে হাজাৰ হাজাৰ লোকৰ মাজলৈ বিয়পি পৰিছে ভিডিঅ'টো তেওঁ এজন ভিক্ষাৰী নহয় তেওঁৰ কাষতে থকা বোৰ্ডখনত লিখা আছে যে তেওঁ কেৱল দৰ্শকক আমোদ দিবলৈহে এনেদৰে বহি বাহি বজাইছে আচলতে প্ৰতিভা বিকাশৰ ক্ষেত্ৰত ছ'চিয়েল মিডিয়া এক বিকাশ মঞ্চৰ দৰে যাৰ জৰিয়তে বিভিন্নজন একেনিশাৰ ভিতৰতে জনপ্ৰিয় হৈ পৰে বহুতৰ প্ৰতিভাও বিকাশ হয় তেনে এক উদাহৰণেই হৈছে এই ব্যক্তিজন পুনৰবাৰ শুনক ব্যক্তিজনৰ বাহিৰ সুৰ যি সুৰে আপোনাকো কৰিব আপ্লুত Next, timing.